কৃষ্ণ শঙ্কর গুরু হরিয়াম কৃষ্ণ প্রথমে প্রথমে আমি আমার ভক্তিপূর্ণ সেবা আপনা সমস্ত জনলৈ নিবেদিছো। আপনার পদ্র ছত্র ছায়াতলত আমাক একনিকামান ঠাই দিব, লগতে প্রভু ভগবন্ত শ্রীচন্দ্র আমি সেবাভাগ সুদাইছো। প্রভু ভগবন্ত কৃষ্ণই সবাতিকে কুশলে মঙ্গলে রাখক, এয়াই আমার প্রভু ভগবন্ত শ্রীচন্দ্র প্রার্থনা। এই প্রার্থনা জনাই আমি আজি শ্রীমদ ভাগবতর একাদশ স্কন্ধর উদ্ধব পিদুর সংবাদ কৃপালু গুরুজনে শ্রীমদ ভাগবতর একাদশ স্কন্ধত এই অধ্যায়টি ইতিমধ্যে লিখিছে। আর উদ্ধব বিদুর সংবাদ এই কথাখিনি সুকমণিয়ে রাজা পরীক্ষিতর আগত ইতিমধ্যে কই আছে। উদ্ধব হৈছে প্রভু ভগবন্ত কৃষ্ণর একান্ত ভক্ত, প্রভু ভগবন্ত কৃষ্ণর প্রাণরো প্রাণ উদ্ধব, প্রাণরো প্রাণ তেওঁ নিজৰ আত্মাতকৈও প্রভু ভগবন্ত কৃষ্ণই উদ্ধবক খুব মৰম কৰিছিল। এই উদ্ধব প্রভু ভগবন্ত কৃষ্ণৰ লগত পাঁচ বছৰ বয়সৰ পৰাই প্রভু ভগবন্ত কৃষ্ণক তেওঁ সেৱা শুশ্রূষা কৰি তেওঁ ইতিমধ্যে বৃদ্ধ হৈ গৈছিলগৈ, তথাপি কিন্তু প্রভু ভগবন্ত কৃষ্ণক তেওঁ এৰা নাছিল কোনোদিন। তেওঁ পাঁচ বছৰ বয়সৰ পৰা বৃদ্ধ অৱস্থালৈকে প্রভু ভগবন্ত কৃষ্ণক সেৱা শুশ্রূষা কৰি প্রভু ভগবন্ত কৃষ্ণৰ লগতে তেওঁ আছিল। প্রভু ভগবন্ত কৃষ্ণয়ো সেই উদ্ধৱক মন্ত্ৰী পৰম মহন্ত সন্ত আখ্যা দি তেওঁ মাতিছিল। তেওঁ জগতৰ অনন্ত কোটি ব্ৰহ্মাণ্ডৰ অধিকাৰী হৈও প্ৰভু ভগৱন্ত কৃষ্ণই কিন্তু উদ্ধৱৰ লগত আলোচনা কৰিহে সমস্ত কৰ্ম কৰিছিল। তেওঁ অনন্ত কোটি ব্ৰহ্মাণ্ডৰ অধিকাৰী, জগতৰ ঈশ্বৰ, তেওঁ কি কৰিব নোৱাৰে, তথাপিতো কিন্তু তেওঁ পৰম বান্ধৱ উদ্ধৱৰ লগত আলোচনা কৰিহে তেওঁ কৰ্মবিলাক কৰিছিল। আৰু এই উদ্ধৱে প্ৰভু ভগৱন্ত কৃষ্ণৰ বৈকুণ্ঠ প্ৰয়াণৰ সমস্ত দৃশ্য তেওঁ দেখা পাইছিল। প্ৰভাগ তীৰ্থত যদুবংশৰ ধ্বংসৰ সমস্ত দৃশ্য তেওঁ দেখা পাইছিল। প্ৰভু ভগৱন্ত কৃষ্ণৰ বৈকুণ্ঠলৈ যোৱাৰ দৃশ্য সম্পূৰ্ণ তেওঁ দেখা পাইছিল। আৰু সেই দেখা পোৱাৰ পাছতেই প্ৰভু ভগৱন্ত কৃষ্ণৰ চিন্তাত তেওঁ ম্যমান হৈ তেওঁ একেবাৰে ভাগি পৰিছিল। মানসিক ভাৰসাম্য হেৰুৱাই প্ৰভু ভগৱন্ত কৃষ্ণৰ খৰমজুৰিকে মূৰত তুলি লৈ অনাই বনাই ঘূৰি ফুৰোঁতে তেওঁ যমুনা নদীৰ তীৰত বিদুৰক লগ পাইছিল। এই বিদুৰ হৈছে ব্যাসৰ তনয়, বিদুৰ হৈছে ব্যাসৰ তনয়, ব্যাসৰ তিনজন তনয় ধৃতৰাষ্ট্ৰ, পাণ্ডু আৰু বিদুৰ। এই বিদুৰ প্ৰভু ভগৱন্ত কৃষ্ণ তেওঁ ভক্ত আছিল। তেওঁ হিংসা অন্যায় আৰু অধৰ্মৰ সম্পূৰ্ণ বিৰোধী আছিল। ধৃতৰাষ্ট্ৰই তেওঁক সদায় অনাদৰ কৰিছিল আৰু সেইকাৰণেই তেওঁ ঘৰৰ পৰা ইতিমধ্যে বাহিৰ হৈ অনাই বনাই তীৰ্থ ভ্ৰমণ কৰি ফুৰিছিল। আনকি তেওঁ মহাভাৰতৰ যুদ্ধৰ সময়তো তেওঁ পাণ্ডৱ কৌৰৱ পাণ্ডৱৰ লগত তেওঁ নাছিল, তেওঁ নানান তীৰ্থ ভ্ৰমণ কৰি ঘূৰি ফুৰিছিল সেই সময়ত। গতিকে এইদৰে তীৰ্থ ভ্ৰমণ কৰি ঘূৰি ফুৰোঁতেই উদ্ধৱ আৰু বিদুৰৰ লগালগি হৈছিল। এদিন ক'ত হৈছিলে, যমুনা নদীৰ তীৰত, যমুনা নদীৰ তীৰত উদ্ধৱ আৰু বিদুৰৰ
লগালগ হৈছিল। কৃষ্ণ বৈকুণ্ঠ আপনাৰ পাছত উদ্ধৱ যেতিয়া বদৈকাশ্ৰমলৈ বুলি যাত্ৰা কৰিছিল, সেই যাত্ৰাৰ সময়তে যমুনা নদীৰ তীৰত বিদুৰক লগ পাইছিল। গতিকে তেতিয়া উদ্ধৱক বিদুৰে সমস্ত কথা সুধিছিল, প্ৰভু ভগৱন্ত কৃষ্ণ কুশলে আছেনে, যদুবংশৰ সমস্তজনৰ কুশলনে, পাণ্ডৱসকলৰ কুশল মঙলনে, এই সমস্ত কথা উদ্ধৱক তেওঁ সুধিছিল। আৰু উদ্ধৱৰ মুখেদিয়ে প্ৰভু ভগৱন্ত কৃষ্ণ যে ইতিমধ্যে বৈকুণ্ঠ প্ৰয়াণ হৈ গৈছে, এই কথাভাগ উদ্ধৱৰ মুখেদিয়ে বিদুৰে গম পাইছিল। প্ৰভু ভগৱন্ত কৃষ্ণৰ বিদুৰ একান্ত ভকত আছিল, গতিকে তেওঁ কিন্তু প্ৰভু ভগৱন্ত কৃষ্ণৰ বৈকুণ্ঠ প্ৰয়াণৰ সময়ত তেওঁ নাছিল, বৈকুণ্ঠ প্ৰয়াণৰ দৃশ্য এই বিদুৰে দেখা পোৱা নাছিল। এই বৈকুণ্ঠ প্ৰয়াণৰ দৃশ্য মৈত্ৰেয়েও দেখা পাইছিল, গতিকে মৈত্ৰেয়কো প্ৰভু ভগৱন্ত কৃষ্ণই সমস্ত ভাগৱতৰ ৰস তত্বপূৰ্ণ কথা ইতিমধ্যে কৈ থৈ গৈছিল, আৰু সেই মৈত্ৰেয়কে ভাগৱতৰ কথা বিদুৰক ক'বৰ কাৰণে ইতিমধ্যে তেওঁ আদেশ দি গৈছিল। আৰু সেইমতেই অৱশেষত মৈত্ৰেয় মুনিয়ে বিদুৰক ভাগৱতৰ কথা শুনাইছিল। আৰু এই প্ৰভু ভগৱন্ত কৃষ্ণৰ বৈকুণ্ঠ প্ৰয়াণ হোৱাৰ কথা গম পাই বিদুৰ ইতিমধ্যে দুখত ম্ৰিয়মান হৈ তেওঁ শোকত ভাগি পৰি তেওঁ মানসিক ভাৰসাম্য হেৰুৱাই পেলাইছিল। গতিকে এই অধ্যায়টি আমি তাকেই আমি এটি চমু আভাস আমাৰ আগবঢ়ালোঁ। গতিকে উদ্ধৱ আৰু বিদুৰ এই সংবাদটি, উদ্ধৱ আৰু বিদুৰৰ সংবাদটিৰে এটি চমু আভাস আমাৰ সীমিত জ্ঞানে আগবঢ়ালোঁ। গতিকে এইখিনি এই চমু আভাসটি আগবঢ়াল যাওঁতে হয়তো আমাৰ অজানিতে বহুতো ভুল ত্ৰুটি ৰৈ গৈছে, সমস্ত ভুল ত্ৰুটিৰ মাৰ্জনা বিচাৰি আপোনাৰ শিক্ষণলৈ আমি সেৱাক নিবেদন জনাইছোঁ। গতিকে বিদুৰ আৰু উদ্ধৱ প্ৰভু ভগৱন্ত কৃষ্ণৰ ছজন ভকতৰ ভিতৰত এই বিদুৰ আৰু উদ্ধৱ পৰিছে। গতিকে ছজন ভকত হৈছে উদ্ধৱ, মৈত্ৰেয়, বিদুৰ, বিভীষণ, হনুমন্ত আৰু যাৱমন্ত। এই ছজনেই হৈছে প্ৰভু ভগৱন্ত কৃষ্ণৰ ভকত। গতিকে এই ছজনৰ ভিতৰত বিদুৰ আৰু উদ্ধৱ দুয়োজনেই পৰিছে। গতিকে এই বিদুৰ আৰু উদ্ধৱ প্ৰভু ভগৱন্ত কৃষ্ণৰ দুজন ভকত। তেওঁলোকৰ এই কথোপকথন, উদ্ধৱ আৰু বিদুৰৰ সংবাদ দি আমি এটি চমু আভাস পাঠৰ প্ৰাকমুহূৰ্তত আমি আগবঢ়াই দিলোঁ। গতিকে এই পাঠটি এতিয়া খন্তেক সময়তে আমি আৰম্ভ কৰিম। গতিকে আমাৰ এই পাঠটি কওঁতেও হয়তো আমাৰ কায় বাক্যমন চিত নিয়ম সংযম শব্দ ভ্ৰমণ এইখিনি অপৰাধ ৰৈ যাব পাৰে, সমস্তখিনি ভুল ত্ৰুটিৰ বাবে আপোনালোকৰ শ্ৰীচৰণত সেৱাভাগ ওলাইছোঁ। লগতে প্ৰভু ভগৱন্তৰ শ্ৰীচৰণত আমি সেৱাভাগ ওলাইছোঁ, যাতে প্ৰভু ভগৱন্তই কৃষ্ণই এই পাঠভাগ নিজৰে পাঠ বুলি তেওঁ গ্ৰহণীয় কৰি ল'ব, এইবাবে আমি প্ৰভু ভগৱন্তৰ শ্ৰীচৰণত সেৱাভাগ ওলাইছোঁ। লগতে সমস্তজনৰ কল্যাণৰ অৰ্থে প্ৰভু ভগৱন্তৰ শ্ৰীচৰণত আমি প্ৰাৰ্থনা জনাই আমাৰ পাঠ আমি আৰম্ভ কৰিছোঁ। শুদ্ধ বিদুৰ সংবাদ দুলৰি কৃষ্ণ। কৃষ্ণ কৃষ্ণ Hariya
উদ্ধবে বিদুর সংবাদ দুলৰি কহে মুনি হোকে
জন ভল জল জানব মানব উলার সমস্তে পুষিলা বাটা গো পুরাণ পুরুষ রাম কৃষ্ণ দুই সাবান্ধে দ্বারকাত ভার সংঘরিয়া সুখে কি আসন্ত কহিও সখিহা ৰাজা উগ্ৰহেন হাত্য কিয় কুৰত যদু বংশ মানে হাম কাম দেৱ গদ নিৰোধ আছে কি হবে ক কৃষ্ণ অর্জুনক সহায় করিয়া যুধিষ্ঠিরে প্রজা পালে ভীম ধনঞ্জয় নকুল কনিষ্ঠ অহদেহ বসা ৰাষ্ট্ৰ ৰাজা জীৱন্ততে নিজ পাপে গৈ লি ভাবাটো অধিক কৰো অনুশৌচ সিটো পাত কৃক ডাকিলে বুতৰ পাপিবি মানে ভূঞা কীত কীত তীৰ্থ কৰি ফুৰো কৃষ্ণৰ পদ পখানে ই কথা থাকো ক কৃষ্ণৰ কুশল কৈ কয়ো হতৰে ভকতক ৰাখি সুখে কি আচন্ত প্ৰাণ ইষ্ট দেৱ মোজাৰ নাম লোকে নিষ্ঠৰে স্মৰণে পাপ পলাই অহেনয় বন্ধুক কেনে ৰিয়াইলে মিলিল মনে হয় তোমাৰ বিৱন সখী পুতে মোৰ জানতে কহ কথা কিহে তো তেজীয়া আহিলা প্ৰাণব কিবা অথন্তৰ পৰিল বিপাকে আৰু নো কিবা কি প্ৰাণ কৃষ্ণ
องพาเลกีอาสนเตนรอกีเอรียเลสานิโลอามากโอมาโนเบบอนสิเลนิยาเบออนโตเกHari.